ডেডলাইন 5 এপ্ৰিল। 5 এপ্ৰিললৈ যদি অসমত কৰোণা ভাইৰাছ অধিক সংক্ৰমিত নহয় আৰু প্ৰথম পৰ্যায়তে থাকে তেন্তে সুৰক্ষিত হ'ব অসমবাসী। কৰোণাৰ বিৰুদ্ধে সকলোৱে যুদ্ধ চলাব লাগিব বুলি গুৰুত্বপূৰ্ণ মন্তব্য স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। চৰকাৰী কাৰ্যালয়লৈ 50% কৰ্মচাৰী অহাৰ পৰা অসমলৈ অহা যাত্ৰীক হোম কোৱাৰেণ্টাইন কৰালৈকে বিভিন্ন পদক্ষেপ গ্ৰহণ চৰকাৰৰ। 31 মাৰ্চলৈ বাতিল কৰা হৈছে সকলো পৰীক্ষা। ডেডলাইন 5 এপ্ৰিল। অহা 5 এপ্ৰিল পৰ্যন্ত কৰোণাৰ বিৰুদ্ধে চলিব যুদ্ধ। আৰু কৰোণাৰ বিৰুদ্ধে যুদ্ধ চলাব লাগিব সকলোৱে। তেতিয়াহে কৰোণাৰ বিৰুদ্ধে যুদ্ধ জয় কৰিব পাৰিব ভাৰতৰ লগতে অসমে। কিন্তু কৰোণাৰ বিৰুদ্ধে চলিবলগীয়া এই যুদ্ধৰ ডেডলাইন 5 এপ্ৰিল কিয়, এই বিষয়ে আমি আপোনাক জনাম। কিন্তু ইয়াৰ পূৰ্বে আমি আপোনাক জনাবলৈ ওলাইছোঁ কৰোণাৰ বিৰুদ্ধে চলাবলগীয়া এই যুদ্ধ জয় কৰিবলৈ চৰকাৰে লোৱা কেইটামান সংকল্পৰ বিষয়ে। সংকল্প 1, কাইলৈৰ পৰা চৰকাৰী কাৰ্যালয়লৈ কেৱল 50% কৰ্মচাৰীহে আহিব পাৰিব। সংকল্প 2, অসমলৈ ৰেল বিমানেৰে অহা যাত্ৰীৰ হাতত লগোৱা হ'ব ষ্টাম্প আৰু এই যাত্ৰীসকলক কৰা হ'ব হোম কোৱাৰেণ্টাইন। সংকল্প 3, বাছত কোনো যাত্ৰী থিয় হৈ যাব নোৱাৰিব। সংকল্প 4, 48 ঘণ্টাৰ ভিতৰত ৰাজ্যৰ জনবহুল এলেকা বন্ধ হ'ব। সংকল্প 5, দোকান, চৰকাৰী অথবা বেচৰকাৰী কাৰ্যালয়ৰ সন্মুখত চাবোন চেনিটাইজাৰ ৰখাটো বাধ্যতামূলক। সংকল্প 6, অনুষ্ঠিত হৈ থকা সকলো পৰীক্ষা বাতিল। সংকল্প 7, BTC নিৰ্বাচন স্থগিত। সংকল্প 8, যোৱা 30 দিনৰ ভিতৰত অসমৰ পৰা বিদেশলৈ যোৱা লোকসকলক সহায় কৰিব চৰকাৰে। চৰকাৰৰ তৰফৰ পৰা $2000 দিয়া হ'ব প্ৰতিগৰাকীক। অহা 22 মাৰ্চত চৰকাৰে প্ৰকাশ কৰিব এক ইমেইল আইডি, যাৰ জৰিয়তে চৰকাৰে আগবঢ়োৱা সহায় ল'ব পাৰিব বিদেশত ফুৰিব অথবা বিভিন্ন কামত বিদেশলৈ যোৱা অসমৰ লোকসকলে। এতিয়া ক'বলৈ ওলাইছোঁ কি কাৰণে কৰোণাৰ বিৰুদ্ধে চলিবলগীয়া এই যুদ্ধৰ ডেডলাইন 5 তাৰিখ। অহা 22 মাৰ্চত ভাৰতত প্ৰৱেশ কৰিব বিদেশৰ পৰা অহা অন্তিমখন বিমানে। অৰ্থাৎ কোনো লোকৰ শৰীৰত যদি কৰোণাৰ বীজাণু আছে তেনেহ'লে 14 দিনৰ ভিতৰত ধৰা পৰিব। সেয়েহে এই 14 দিন বিচ্ছিন্ন হৈ থাকিলে পৰিয়াল তথা আন ব্যক্তিলৈ বীজাণু সংক্ৰমিত হোৱাৰ আশংকা নাথাকে আৰু সেয়েহে অহা 5 এপ্ৰিলৰ ভিতৰত যুদ্ধ জয় কৰাৰ সংকল্প লোৱা হৈছে। কেৰালাৰ পৰা আহিলোঁ, কৰ্ণাটকৰ পৰা আহিলোঁ, ক'ৰবাৰ পৰা আহিলোঁ, এতিয়া অলৰেডি এয়াৰপৰ্টত মানুহৰ ভিৰ কমি গৈছে, তাৰমানে ইনকামিং পেছেঞ্জাৰ্ছ কমি গৈছে, ৰেলৱেটো ইনকামিং পেছেঞ্জাৰ্ছ কমিছে, ফৰেনৰ পৰা অহা প্লেনবিলাক ভাৰত চৰকাৰে সম্পূৰ্ণ বন্ধ কৰি দিছে। চ' ছ'চিয়েল ডিষ্টেঞ্চৰ যিবিলাক ষ্টেপ লোৱা হৈছে, আমি যদি ধৰি লওঁ যে 22 তাৰিখৰ পিছত আৰু বাহিৰৰ পৰা বিশেষ কোনো মানুহ আহিবলগীয়া নাই, তেতিয়াহ'লে উই হেভ টু বি কেয়াৰফুল ফৰ আনাডাৰ 14 ডেইজ ফ্ৰম 22nd টিল 3rd-4th মাৰ্চ, চ' এপ্ৰিল। চ' অসমৰ ক্ষেত্ৰত টু মেইনটেইন ষ্ট্ৰিক্ট ছ'চিয়েল ডিষ্টেঞ্চ আপ টু 5th এপ্ৰিল ইজ ভেৰি ভেৰি এচেঞ্চিয়েল। 5 তাৰিখৰ পিছত আমি ক'ব পাৰোঁ যে ৰিজনেবলি ইয়াত কেছ নাই। কাইলৈৰ পৰা চৰকাৰী কাৰ্যালয়ত দেখা যাব কেৱল 50% কৰ্মচাৰী। অহাকালিৰ পৰা চৰকাৰী কাৰ্যালয় ইনক্লুডিং এডুকেশ্যনেল ইনষ্টিটিউটত অনলি 50% এমপ্লয়ি আহিব, বাকী 50% এমপ্লয়িক তেওঁলোকে ঘৰৰ পৰা কাম কৰিব। নেক্সট দিনাখন বা আফটাৰ 3 ডেইজ হেড অফ দ্য অফিচে যেনেকৈ ৰোটেশ্যন বনাই আন 50% এমপ্লয়ি আহিব, তাৰমানে একেলগে একে সময়ত অফিচত 50% এমপ্লয়ি আহিব। অসমলৈ ৰেল বিমানেৰে অহা যাত্ৰীৰ হাতত লগোৱা হ'ব ষ্টাম্প। গুৱাহাটী ৰেলৱে ষ্টেচন বা
অসমৰ ৰেলৱে ষ্টেচন বা অসমৰ এয়াৰপৰ্টত যোন পেছে বাহিৰৰ পৰা ল'ৰা ছোৱালী আহিব যাৰ ট্ৰেভেল হিষ্ট্ৰি আছে উইল ষ্টাৰ্ট ষ্টাম্পিং। যেতিয়ালৈকে আমি চিম্পটম নেদেখোঁ, টেম্পাৰেচাৰ চালোঁ, কাপ চালোঁ, চিম্পটম নেদেখোঁ, কিন্তু মানুহজন বাহিৰৰ পৰা আহিছে কৰ্ণাটক, কেৰেলা য'ৰ পৰা নাহক কিয়, 14 দিন তেওঁক ঘৰত হোম কোৱাৰেণ্টাইন কৰিব লাগে। আৰু যিসকল পিতৃ মাতৃয়ে ফেচবুকত লিখিছে যে মোৰ ল'ৰাক মেডিকেলত লৈ যোৱা নাই, আচলতে এইটো পিতৃ মাতৃৰ দায়িত্ব যে ল'ৰাজনক ঘৰত কোৱাৰেণ্টাইন কৰি ৰখাটো। বাছত কোনো যাত্ৰীক থিয় হৈ যাব নোৱাৰিব, এই সন্দৰ্ভতো ক'লে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কোনো বাছত কোনো মানুহ থিয় হৈ নাযাব, ASTC হওক, প্ৰাইভেট চিটি বাছ হওক, নাও নো ষ্টেণ্ডিং পাৰ্চন উইল বি এলাউ, অনলি চিটিং কেপাচিটি। থিয় হোৱা পেছেঞ্জাৰ যদি কোনোবাই লয়, ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট উইল কনফিচকেটেড ডেট ভেহিকল। 48 ঘণ্টাৰ ভিতৰত ৰাজ্যৰ জনবহুল এলেকা বন্ধ হ'ব। গুৱাহাটীৰ ক্ৰাউডেড জাগা কিছুমান আমি এছেছ কৰি আছোঁ, ফেঞ্চি বজাৰ, মাছখোৱা, হাতীগাঁও, ইফ নেচেচাৰী উইল ক্লোজ ডাউন দোজ ক্ৰাউডেড এৰিয়া, একচেপ্ট যোনে এচেঞ্চিয়েল ছাৰ্ভিচ ডিল নকৰে, কোনোবাই ঔষধৰ ডিল কৰে, কোনোবাই খোৱা বস্তুৰ ডিল কৰে, গতিকে ডেট উই আৰ এচেচিং, বাট টুডে উই হেভ নট এনাউন্স, উইল ডু ডেট আফটাৰ 2-3 ডেইজ। প্ৰত্যেকখন চিটিত বা টাউনত এনেকুৱা যিবিলাক জাগা আছে য'ত বজাৰ সমাৰ কাৰণে বহুত ক্ৰাউড হৈ যায়, তাতে আইডাৰ উইল ব্ৰিং চাম ৰেগুলেশ্যন অৰ উইল ক্লোজ ডাউন, বাট ডেট কল উইল টেক আফটাৰ 48 আৱাৰ্ছ। লগতে দোকান, চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ সন্মুখত চাবোন চেনিটাইজাৰ ৰখাটো বাধ্যতামূলক। প্ৰাইভেট এষ্টাব্লিছমেণ্টসমূহকো আমি ক'ব খুজিছোঁ যে আপোনালোকৰ প্ৰত্যেকে দোকানত চাবোন পানী ৰখা কৰক, আদাৰৱাইজ চেনিটাইজাৰ ৰখা কৰক যদি আপোনালোকে দোকানখন খোলা ৰাখিব খুজিছে। যোৱা 30 দিনৰ ভিতৰত অসমৰ পৰা বিদেশলৈ যোৱা লোকসকলক সহায় কৰিব চৰকাৰে। বহুত প্ৰৱাসী অসমীয়া আজিৰ দিনটোত বিভিন্ন ট্ৰেইনিং, বিভিন্ন ৱৰ্কশ্বপৰ কাৰণে বিদেশত গৈছিল। ভাৰত চৰকাৰে বিমান সেৱা বন্ধ কৰি দিয়াৰ বাবে তেওঁলোক ইয়াত আহিব নোৱাৰিব, গতিকে আমি এটা সিদ্ধান্ত কৰিছোঁ যে তেওঁলোকে আমাৰ ইমেইলত জনাই দিয়াৰ লগে লগে আমি $2,000 তেওঁলোকৰ একাউণ্টত আমি ট্ৰান্সফাৰ কৰি দিম। অনুষ্ঠিত হৈ থকা সকলো পৰীক্ষা বাতিল, ক্লাছ এক্সামৰ পৰা ইউনিভাৰ্চিটি এক্সামৰ পৰা বোৰ্ড এক্সামৰ পৰা অল টাইপছ অফ এক্সামিনেশ্যন ইজ 10 postponed till 31st। কেমেৰা পাৰ্চন ৰূপক বায়নৰ সৈতে সুনীল বৰা, নিউজ লাইভ, গুৱাহাটী।